ইমটৰ আপোনালোকৰ বাবে এটা ব্ৰেকিং নিউজ লৈ আছো হৰিদ্বাৰৰ ধৰ্মসংকট যে অনুষ্ঠিত কৰা হৈছিল ইয়াৰ পিছতে ৱাসিম ৰিজভী গ্ৰেপ্তাৰ কৰা হৈছিল আৰু বৰ্তমান সময়ত ৱাসিম ৰিজভী উৰফে জিতেন্দ্ৰ নারায়ণ ত্যাগী হৰিদ্বাৰৰ কাৰাগাৰতে আছে আজি ৱাসিম ৰিজভীৰ তৰফৰ পৰা আদালতত জামিন আবেদনৰ বাবে আবেদন কৰিছিল কিন্তু আদালতে এই জামিন আবেদন নাকচ কৰিছে এই মুহূৰ্তত জনাইছো বিশেষ খবৰটো বিগ ব্ৰেকিং নিউজ টাইম এটৰ দৰ্শকক জনাইছো ৱাসিম ৰিজভীৰ জামিন আবেদন নাকচ কৰিছে আদালতে জিতেন্দ্ৰ নারায়ণ ত্যাগী উৰফে ৱাসিম ৰিজভীৰ তৰফৰ পৰা জামিনৰ বাবে আজি আবেদন কৰা হৈছিল কিন্তু আদালতে জামিন আবেদন নাকচ কৰাৰ পিছত এতিয়া কাৰাগাৰতেই থাকিব লাগিব ৱাসিম ৰিজভী উৰফে জিতেন্দ্ৰ নারায়ণ ত্যাগী জানুৱাৰী 13 তাৰিখে উত্তৰাখণ্ড আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল ৰিজভীক হৰিদ্বাৰত যি ধৰ্ম সংকট অনুষ্ঠিত হৈছিল ধৰ্ম সংকটত ইছলাম ধৰ্মক লৈ খ্ৰীষ্টিয়ান ধৰ্মক লৈ বিতৰ্কিত মন্তব্য কৰা হৈছিল আৰু অৱশেষত সৰ্বোচ্চ ন্যায়ালয়ত ইয়াৰ ওপৰত যি PIL দাখিল কৰা হৈছিল PIL-ৰ ওপৰত বিচাৰ চলিলে বিচাৰ চলি থকাৰ সময়তেই উত্তৰাখণ্ড আৰক্ষীয়ে ৱাসিম ৰিজভীক গ্ৰেপ্তাৰ কৰিলে ইফালে ৱাসিম ৰিজভীৰ মুক্তিৰ দাবীত য়তি নৰসিংহানন্দে অন্যখনত বহিছে কিন্তু ৱাসিম ৰিজভীৰ জামিন আবেদন আজি আদালতে কিছু মুহূৰ্তৰ আগতে বাতিল কৰিছে আৰু ইয়াৰ পিছতে এতিয়া কাৰাগাৰতেই থাকিব লাগিব জিতেন্দ্ৰ নারায়ণ ত্যাগী আনহাতে য়তি নৰসিংহানন্দ আন এগৰাকী হিন্দুত্ববাদী নেতা যোনে বিতৰ্কিত মন্তব্য কৰিছিলে এই নেতাগৰাকীকো এতিয়া গ্ৰেপ্তাৰ কৰাৰ দাবী উত্থাপিত হৈছে হৰিদ্বাৰৰ ধৰ্ম সংকটক লৈ দেশজুৰি বিতৰ্ক চলি আছে কালি য়তি নৰসিংহানন্দৰ তৰফৰ পৰা কোৱা হৈছিল যে প্ৰতি মাহে দেশত ধৰ্ম সংকট অনুষ্ঠিত কৰা হ'ব কিন্তু ডাঙৰ খবৰটো হৈছে যে জামিনৰ বাবে আজি ৱাসিম ৰিজভীৰ তৰফৰ পৰা আবেদন কৰা হৈছিলে কিন্তু সেই জামিন আবেদন নাকচ হৈছে আৰু তাৰ বাবে এতিয়া জেলতেই থাকিব লাগিব ৱাসিম ৰিজভী উৰফে জিতেন্দ্ৰ নারায়ণ ত্যাগী আমি দৃশ্যাংক আপোনালোকক দেখুৱাবলৈ এই মুহূৰ্তত চেষ্টা কৰিছোঁ কাৰাগাৰত লৈ যোৱাৰ সময়ত কালিৰ দৃশ্যাংক দেখিবলৈ পোৱা গৈছিলে ৱাসিম ৰিজভীক এইদৰে হৰিদ্বাৰত থকা জেললৈ লৈ যোৱা হৈছিলে এইগৰাকী ৱাসিম ৰিজভীক প্ৰথম অৱস্থাত আৰক্ষীৰ তৰফৰ পৰা এওঁলোকৰ ওপৰত ব্যৱস্থা লোৱা নাছিলে কিন্তু যেতিয়া সৰ্বোচ্চ ন্যায়ালয়ত এই বিষয়টোৰ ওপৰত শুনানি চলিলে PIL দাখিল কৰা হ'ল 10 দিনৰ ভিতৰত উত্তৰাখণ্ড চৰকাৰক সৰ্বোচ্চ ন্যায়ালয়ে উত্তৰ দিবলৈ তেওঁলোকক আহ্বান কৰিলে ইয়াৰ পিছতেই জিতেন্দ্ৰ নারায়ণ ত্যাগী উৰফে ৱাসিম ৰিজভীক গ্ৰেপ্তাৰ কৰা হৈছিলে ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰা হৈছিলে জেললৈ প্ৰেৰণ কৰা হৈছিলে সেই দৃশ্যও আমি আপোনালোকক দেখুৱাইছোঁ কিদৰে গ্ৰেপ্তাৰ কৰা হৈছিলে তেখেতক জেললৈ প্ৰেৰণ কৰা হৈছিলে আৰু এইগৰাকী ৱাসিম ৰিজভীৰ তৰফৰ পৰা আজিৰ দিনটোত আবেদন কৰা হৈছিলে আদালতত জামিনৰ বাবে কিন্তু সেই জামিন প্ৰদান নকৰিলে আদালতে তেখেতৰ জামিন নাকচ কৰিছে আৰু সেইবাবে এতিয়া হৰিদ্বাৰত থকা জেলতেই থাকিব লাগিব ৱাসিম ৰিজভী উৰফে জিতেন্দ্ৰ নারায়ণ ত্যাগী আনহাতে য়তি নৰসিংহানন্দ আন এগৰাকী হিন্দুত্ববাদী নেতা যিগৰাকীয়ে বিভিন্ন সময়ত মুছলমানসকলক লৈ বিভিন্ন সময়ত বিতৰ্কিত সাম্প্ৰদায়িক মন্তব্য কৰি থাকে য়তি নৰসিংহানন্দে এই মুহূৰ্তত অন্যখনত বহিছে তেওঁ অনশন কৰি আছে ৱাসিম ৰিজভীক মুক্তিৰ দাবীত য়তি নৰসিংহানন্দকো এই মুহূৰ্তত গ্ৰেপ্তাৰৰ বাবে বিভিন্ন দল সংগঠনে দাবী উত্থাপন কৰিছে আৰক্ষীয়ে যেতিয়া ৱাসিম ৰিজভীক গ্ৰেপ্তাৰ কৰিছিলে তেতিয়াও উত্তপ্ত পৰিৱেশৰ সূচনা হৈছিলে সেই দৃশ্য আমি আপোনালোকক দেখুৱাই আছোঁ বিভিন্ন য়তি নৰসিংহানন্দৰ পৰা আৰম্ভ কৰি বিভিন্নজনে ইয়াৰ প্ৰতিবাদ কৰিছিলে কিয় গ্ৰেপ্তাৰ কৰে বুলি প্ৰশ্ন উত্থাপিত হৈছিলে কিন্তু অৱশেষত যি জামিনৰ বাবে ৱাসিম ৰিজভীৰ তৰফৰ পৰা আবেদন কৰা হৈছিলে সেই আবেদন এই মুহূৰ্তত নাকচ হৈছে আৰু তাৰ পাছতেই এতিয়া হৰিদ্বাৰৰ এই কাৰাগাৰত যিটো কাৰাগাৰ আপোনালোকে দেখি আছে এই কাৰাগাৰতে এতিয়া ৱাসিম ৰিজভী উৰফে জিতেন্দ্ৰ নারায়ণ ত্যাগী থাকিব লাগিব কাৰাবাস তেওঁ খাটিব লাগিব ৱাসিম ৰিজভীৰ অধিবক্তাৰ তৰফৰ পৰা কোৱা হৈছে যে পুনৰবাৰ তেওঁলোকে জামিনৰ বাবে উচ্চ আদালতত আবেদন কৰিব কিন্তু এই মুহূৰ্তত যি CGM আদালতত তেওঁলোকে আবেদন কৰিছিলে সেই আবেদন নাকচ কৰি দিয়া হৈছে 14 দিনৰ বাবে ইতিমধ্যে তেওঁক জেললৈ প্ৰেৰণ কৰা হৈছে হৰিদ্বাৰত যি ধৰ্ম সংকট হৈছিলে ধৰ্ম সংকটত বহু বিতৰ্কিত কথা কোৱা হৈছিলে মুছলমানক হত্যা কৰাৰ কথা কোৱা হৈছিলে আন বিতৰ্কিত মন্তব্য কৰা হৈছিলে ৰাজহুৱাভাৱে এই মন্তব্যবোৰ দিয়া হৈছিলে এই সমগ্ৰ বিষয়ক লৈ দেশজুৰি প্ৰতিবাদ হৈছিলে কিন্তু আৰক্ষীয়ে ব্যৱস্থা লোৱা নাছিলে সৰ্বোচ্চ ন্যায়ালয়ত যেতিয়া মুখ্য ন্যায়াধীশৰ বিচাৰপীঠত যেতিয়া ইয়াৰ ওপৰত বিচাৰ চলিলে উত্তৰাখণ্ড চৰকাৰক যেতিয়া 10 দিনৰ ভিতৰত উত্তৰ বিচাৰিলে ইয়াৰ পিছতে আৰক্ষীয়ে একচন লোৱা আৰম্ভ কৰিলে কোটবালি নগৰ আৰক্ষীয়ে ৱাসিম ৰিজভীক গ্ৰেপ্তাৰ কৰে গ্ৰেপ্তাৰ কৰাৰ পিছত আদালতে তেখেতক জেললৈ প্ৰেৰণ কৰিছে আৰু আজি ৱাসিম ৰিজভীৰ তৰফৰ পৰা জামিনৰ বাবে আবেদন কৰা হৈছিল যদিও আদালতে তেখেতক জামিন প্ৰদান নকৰিলে আৰু তাৰ বাবে ৱাসিম ৰিজভী উৰফে জিতেন্দ্ৰ নারায়ণ ত্যাগী এতিয়া জেলতেই থাকিব লাগিব আনহাতে আন এগৰাকী হিন্দুত্ববাদী নেতা য়তি নৰসিংহানন্দ যিগৰাকীয়ে বিভিন্ন সময়ত বিতৰ্কিত মন্তব্য কৰি থাকে য়তি নৰসিংহানন্দকো গ্ৰেপ্তাৰ কৰাৰ বাবে দাবী উত্থাপন কৰা হৈছে দেশৰ বিভিন্ন প্ৰান্তত
টাইম এটৰ দৰ্শকক এই খবৰ আমি জনায়েছো ৱাসিম ৰিজভীৰ জামিন আবেদন নাকচ হৈছে আৰু এতিয়া জেলতেই থাকিব লাগিব ৱাসিম ৰিজভী ওৰফে জিতেন্দ্ৰ নাৰায়ণ ত্যাগ।